নমস্কাৰ। কবিতাৰ শিৰোনাম মই পৃথিৱীৰ জীৱন্ত সংগ্ৰহালয়। কবি ৰাজীৱ হৰি কৌশিক। পাঠ কৰিবলৈ লৈছোঁ জোনালী ডেকাই। পৃথিৱীৰ অসুখত আমিবোৰ শংকিত। মহাপ্ৰলয়, আগ্নেয়গিৰি, চুনামি আদিবোৰ অপথ্য জীৱনত। আমাক জীয়াই থাকিবলৈ নালাগে হৰতাল, নালাগে আমাক বিপ্লৱৰ শ্লোগান। আছে বুকু ভৰা জীৱনৰ গান। মোৰ জীৱন, মোৰ স্বাভিমান, মোৰ বুকুত শূন্য আৱিষ্কাৰ। ৰাজনৈতিক মানচিত্ৰ, সাংস্কৃতিক মানচিত্ৰ, মানৱতা পৃথিৱীৰ চিত্ৰ আমাৰ আকাশত দুখমুকালি। বিশ্ব মানৱ প্ৰজাতি আজি আতংকত। আত্মাভিমানী ধৰাত বিজ্ঞান অহৰ্নিশে পৰীক্ষাগাৰ। বিশ্বজয় মানৱতাৰ শৃংখল। প্ৰজাতিৰ প্ৰাচীৰত মানৱতাৰ বন্দনা। চৌদিশে জীয়াই থকাৰ বাসনা। চিকুনি দেশৰ মই চানেকি। মোৰ ভাষা, মোৰ সংস্কৃতি, মোৰ ইতিহাস, মোৰ স্বভূষণে ভূষিতা মহাজাতি। চাই চাই মোৰ হেঁপাহ নপলায়, চাই চাই মোৰ হেঁপাহ নপলায়। তৰেণ বড়োৱে চিঞৰে, কৰোণা আমাৰ গাঁৱলৈ নাহিবা। কৰোণা আমি একা বেকা কথা বুজি নাপাওঁ। কাৰ্বি পাহাৰত চিলাই মেচিনৰ শব্দ। তাঁতৰ কাপোৰ কাটি মাস্ক বনোৱা সংগ্ৰাম। আমাৰ চুবুৰীত নাহিবা। হেঙাৰ ধৰিছোঁ, গঞা ৰাইজখন নিৰাপদে থাক। ককা আইতাৰ তামোলৰ হেলেঙি বোৱা হাঁহি হওক। মাৰ হাতৰ চাউলৰ পানী পিঠা খাওক। যিয়ে যেনেকৈ আছ তেনেকৈয়ে থাক। আয়ে ক'ব, নাহিবি ঐ তহঁতবোৰ, য'ৰ বস্তু তাতেই থাক। পৃথিৱীৰ অসুখত মই হেৰাব নিবিচাৰোঁ। মই পৃথিৱীৰ জীৱন্ত সংগ্ৰহালয়। মানৱতা মোৰ জীৱনৰ নাম। মানৱতা মোৰ জীৱনৰ নাম। ধন্যবাদ।